Hello dear students, মই Chisty Sir আৰু তোমালোকে চাই আছা Chisty Sir's classes. আজি মই ক্লাস 10 ৰ 6 নম্বৰ চেপ্টাৰটোৰ আমাৰ যে আছে ত্ৰিভুজ ট্ৰায়াঙ্গলস অনুশীলনীটো হ'ব আমাৰ 6.2 আৰু আমাৰ অংকটো হৈছে 6 নম্বৰ অংক 6 নম্বৰ অংক ইয়াৰ আগৰ ক্লাছত 5 4 3 এইবিলাক আমি কৰি দিছো আজি তোমালোকক মই 6 নম্বৰ অংকটো বুজাম 6 নম্বৰ অংকটো এটা ত্ৰিভুজ এটা দিয়া আছে 6.21 Question to যেনেকৈ আছে মই তেনেকৈ লিখি দিছো তোমালোকে চাবা কোৱেশ্চনটোত কি বুলি কৈছে চিত্ৰ 6.21 ত তাৰমানে এই চিত্ৰটো এই ডায়াগ্ৰামটোত কি কৈছে নামটো দিছে 6.21 মই ডায়াগ্ৰামটো কিতাপৰ মতে অংকন কৰিছো আকিছো ড্ৰ কৰিছো ঠিক আছে কৈছে এ বি সি বিন্দু তিনিটা ক্ৰমে তিনিটা বিন্দু আছে এ এটা বি এটা সি আছে এই ক্ৰমে কি বুলি কৈছে চোৱাচোন ও পি ও কিউ আৰু ও আৰ ৰ ওপৰত আছে ঠিক আছে A, B, C. এই বিন্দু কেইটা ক'ত আছে এইটো O P ৰ ওপৰত আছে A বিন্দুটো O Q ৰ ওপৰত আছে B বিন্দু O C ৰ ওপৰত আছে কি O R ৰ ওপৰত আছে C বিন্দুটো আকৌ এবাৰ চোৱা O P ৰ ওপৰত A বিন্দু O Q ৰ ওপৰত B বিন্দু আৰু O R ৰ ওপৰত আছে C বিন্দু কেনেকৈ আছে হেতু তোমালোকে চাব লাগিব কেনেকৈ চাবা যে AB আছে সমান্তৰাল P Q condition to soa এইটো কন্ডিশনত আছে তাৰ মানে এই যে বাহুডাল আছে AB আর সমান্তৰালত আছে PQ সমান্তৰালত আছে এইটো কন্ডিশন দিছে আকৌ কি বুলি কৈছে AC কাৰ সমান্তৰালত আছে PR AC ডাল সোয়া এতিয়া AC ডালত মই এটা কাট মাৰিছো PR ৰ সমান্তৰালত আছে ঠিক আছে প্ৰমাণ কি কৰিব লাগে গম পাইছানে এই যে BC বাহুডাল আছে এই ডাল BC বাহুডাল কাৰ সমান্তৰাল বুলি প্ৰমাণ কৰিব লাগে এইটো সমান্তৰাল বুলি প্ৰমাণ কৰিব লাগে এইটো হৈছে আমাৰ কোৱেশ্চন মই যে তোমালোক থুলমুলকৈ বুজাই দিম আমি কি কৰিম এইটোৰ পৰা মই ত্ৰিভুজ কি কৰি লম ইয়াৰ পৰা পাৰ্ট কৈ কি কৰিম ত্ৰিভুজ মই উলিয়াই লম উলিয়াব লাগিব মই কেইটামান ত্ৰিভুজ তিনিটামান ত্ৰিভুজ মই উলিয়াব লাগিব তেতিয়া তোমালোকৰ বুজাত কি হ'ব সহজ হ'ব নহলে মই ইয়াৰ পৰাই বুজাই দিব পাৰো OPQ ৰ এটা ত্ৰিভুজ লম OPR এটা ত্ৰিভুজ লম আৰু OQR তিনিটা ত্ৰিভুজ লম তিনিটা ত্ৰিভুজত কি হ'ব আমাৰ এই প্ৰবলেমটো সলভ হৈ যাব তোমালোক বুজাৰ কাৰণে হে মই তোমালোকক ত্ৰিভুজ কেইটা ভাঙি দেখাই দিম এতিয়া তোমালোকে চাবাচোন এক নম্বৰৰ ক্ষেত্ৰত চোৱাচোন তোমালোকে মই স্টেপ 1 বুলি দিও দিয়া স্টেপ 1 ত তোমালোকে চাবা এতিয়া মই ত্ৰিভুজ লম OPQ এইটো ত্ৰিভুজ লম এইটো চোৱা তোমালোকে OPQ এইটো ত্ৰিভুজ OPQ এতিয়া OP ৰ ওপৰত কি বিন্দু আছে চোৱাচোন OP ৰ ওপৰত আছে A বিন্দু আৰু OQ ৰ ওপৰত আছে B বিন্দু এনেকৈ আছে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া ইয়াতে কন্ডিশনটো কি বুলি কৈছে তোমালোকে চোৱাচোন AB সমান্তৰাল কি বুলি দিছে PQ বুলি দিছে এইটো ত্ৰিভুজৰ ক্ষেত্ৰত স্টেপ 1 ৰ ক্ষেত্ৰত তোমালোকে চোৱা মই এইটো ত্ৰিভুজ উঠাই আনিছো POPQ এইটো ত্ৰিভুজ উঠাই আনিছো OPQ অলপ এনেকৈ ৰোটেট কৰি লিখিছো যদি এইটো হয় তেনেহলে আমি এনেকৈ লিখিব পাৰোনে OA AP OA by AP is equal to OB by BO sorry ঠিক আছে এটো BQ ঠিক আছে এটো কার উপপাদ্য থেলছৰ এইটো পাই গলো নেক্সট আৰু এটা ত্ৰিভুজ লোৱা এতিয়া স্টেপ 2 বুলি দিও স্টেপ 2 কি কৰিম আমি যেটো কন্ডিশন দিয়া আছে সেই কন্ডিশনৰ ত্ৰিভুজটো আমি উঠাই আনিব লাগিব দিয়া আছে AC সমান্তৰাল কি বুলি দিয়া আছে PR দিয়া আছে তেতিয়ালে আমি কোনটো ত্ৰিভুজ লব লাগিব OPR এনেকৈ লোৱা তোমালোকে এইটো এনেকৈ লোৱা দিয়া OPR এইটো ত্ৰিভুজ এতিয়া তোমালোকে চোৱাচোন OP ৰ ওপৰত কি আছে A বিন্দুটো আছে
ও আৰৰ ওপৰত চোৱাচোন কি আছে সি বিন্দুটো আছে ও পি আৰ ও পিৰ ওপৰত আছে এ বিন্দু ও পিৰ ওপৰত আছে এ বিন্দু আৰু ও আৰৰ ওপৰত আছে সি বিন্দু এইটো কণ্ডিশ্যনটো কি দিয়া আছে এ চি সমান্তৰাল প্যাৰালেল কি বুলি দিছে পি আৰ বুলি দিয়া আছে চোৱা তোমালোকে এ চি সমান্তৰাল পি আৰ বুলি দিয়া আছে হয় সমান্তৰাল চোৱাচোন তোমালোকে এইখিনি নাচালে তোমালোকে চোৱাচোন এইডালৰ সমান্তৰাল হয় চিত্ৰটো দিয়া আছে এইটো এতিয়া তোমালোকে আমি ইয়াতে কি লিখিব পাৰিম ও এ এইটো বাই এইটো এ পি কাৰ লগত সমান আছে এইটোৰ বা এইটোৰ লগত সমান আছে ও চি বাই চি আৰ এইটো কাৰ উপপাদ্য ঠেলছৰ উপপাদ্য এইটো 2 নম্বৰ বুলি দিলোঁ এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া এই দুইটাৰ পৰা মই বুজাইহে দিছোঁ দেই তোমালোকক এই দুইটাৰ পৰা তোমালোকে চোৱাচোন এইটো আৰু এইটো 1 নম্বৰ আৰু 2 নম্বৰৰ পৰা তোমালোকে চোৱাচোন কিবা মিল আছে ও এ বাই এ পি ইজ ইকুৱেল টু ও চি বাই চি আৰ আছে ও এ বাই এ পি ইজ ইকুৱেল টু ও বি বাই বি কিউ আছে তাৰ মানে ও চি বাই চি আৰ ইজ ইকুৱেল টু ও বি বাই বি কিউ আমি লিখিব পাৰোঁ ঠিক আছে এইখিনি আমি লিখিব পাৰোঁ এতিয়া তোমালোকে চোৱাচোন ও চি বাই চি আৰ ক'ত চাবা তোমালোকে এইটো ত্ৰিভুজৰ ক্ষেত্ৰত চাব লাগিব এতিয়া কোনটো ত্ৰিভুজৰ ক্ষেত্ৰত চাবা তোমালোকে এইটো ত্ৰিভুজটোৰ ক্ষেত্ৰত চোৱাচোন ত্ৰিভুজ ও কিউ আৰৰ ইয়াতে কি কৈছে ও চি বাই চি আৰ এইটো ও আৰক কিহত কাটিছে চি বিন্দুত কাটিছে ও আৰক কিহত কাটিছে চি বিন্দুত আৰু ও কিউ কিহত কাটিছে বি বিন্দুত ও কিউ কিহত কাটিছে বি বিন্দুত এই বিন্দুকেইটা আমি জইন লগাই দিলোঁ এইটো চোৱাচোন এই ত্ৰিভুজটোৰ ক্ষেত্ৰত ত্ৰিভুজ ও কিউ আৰৰ ক্ষেত্ৰত তোমালোকে চোৱাচোন এইটো পাইছোঁনে আমি ও চি বাই কি পালোঁ চি আৰ ও বি বাই বি কিউ তাৰ মানে এইটো ত্ৰিভুজৰ ক্ষেত্ৰত চোৱাচোন ও চি বাই চি আৰ ই কাৰ সমানুপাতিক ও বি বাই বি কিউৰ সমানুপাতিক তাৰ মানে বি বিন্দুটোৱে আৰু চি বিন্দুটোৱে ও কিউ আৰু ও আৰক কিহত ভাগ কৰিছে একে অনুপাতত ভাগ কৰিছে ঠিক আছে যদি একে অনুপাতত ভাগ কৰিছে এইটো বিন্দুৱে এইডালক আৰু এইটো বিন্দুৱে এইডালক কিহত ভাগ কৰিছে একে অনুপাতত ভাগ কৰিছে যদি একে অনুপাতত ভাগ কৰে একে অনুপাতত যদি ভাগ কৰে তেন্তে কি হ'ব এই যে ৰেখাডাল আছে তৃতীয় ডালৰ কি হ'ব সমান্তৰাল হ'ব তাৰ মানে বি চি সমান্তৰাল কি হ'ব কিউ আৰ ইয়াতে চোৱা বি চি সমান্তৰাল কিউ আৰ হ'ব এইটো হৈছে আমাৰ আজিৰ যিটো আমাৰ গণিত আছে যিটো জ্যামিতি আছে সেইটো প্ৰথমতে কি কৰিব লাগিব আমি এইটো ত্ৰিভুজ ল'ব লাগিব তাৰপিছত কি ল'বা এইটো ত্ৰিভুজ ল'বা দুটা ত্ৰিভুজৰ কণ্ডিশ্যন দুটা লিখি ল'বা ঠেলছৰ উপপাদ্য দুটা লিখি ল'বা আৰু দুইটা কি কৰিব লাগিব মিলাব লাগিব ঠিক আছে মিলাই পেলাই আমি কি পাম এটা আমি কণ্ডিশ্যন এটা পাম এইটো কণ্ডিশ্যন পাম এই কণ্ডিশ্যনটোত আমি চাম ও চি বাই চি আৰ ইজ ইকুৱেল টু ও বি বাই বি কিউ এইটো পালোঁ তাৰ মানে বি বিন্দু আৰু চি বিন্দুৱে এই ত্ৰিভুজটোক ও কিউ আৰ ত্ৰিভুজটোক বি বিন্দু আৰু চি বিন্দুৱে কি কৰিছে এই বাহু দুডালক ও কিউ আৰু ও আৰ বাহু দুডালক সমান অনুপাতত কি কৰিছে বিভক্ত কৰিছে সমান অনুপাতত বিভক্ত কৰিলে কি হয় এই যে বিন্দু দুটা আমি যদি সংযোগ কৰি দিওঁ যিডাল ৰেখা পাম যিডাল ৰেখা খণ্ড পাম এই ৰেখাডাল এই তৃতীয় যিডাল বাহু আছে এইডালৰ সমান্তৰাল হয় সেইকাৰণে আমি কি কৰিলোঁ সমান্তৰাল বুলি লিখিলোঁ ঠিক আছে তোমালোকে প্ৰথমতে এইটো ষ্টেপ লিখিবা তাৰপিছত এইখিনি লিখিবা তাৰপিছত এইখিনি লিখিবা ঠিক আছে যদি এতিয়া তোমালোকক মই কৰি দিব লাগে তেতিয়াহ'লে মই ইয়াতে ডাইৰেক্ট এনেকুৱাকৈ তোমালোকক ইজিলি কৰি দিব পাৰিম সলিউশ্যন বুলি এতিয়া তোমালোকক যদি লিখা তোমালোকে ত্ৰিভুজ কি লিখিবা প্ৰথমটো লিখা ও পি কিউৰ ত্ৰিভুজ ও পি কিউৰ কি এ বি কি আছিল এ বি সমান্তৰাল কি দিছোঁ পি কিউ তোমালোকে
এনেকৈ ডায়াগ্ৰামবিলাক কৰিব নালাগে পৰীক্ষাত ডায়াগ্ৰাম কৰিলে সময় বহুত গুচি যাব এতিয়া যিখিনি মই কৰিম তোমালোকে সেইখিনি নিশ্চয় বুজাই দিয়াৰ কাৰণে মই কৰিছোঁ পাৰ্ট এইটো হ'ল আমাৰ কিমান ষ্টেপ 3 নম্বৰ এইটো তিনিটা পাৰ্টত মই তোমালোকক বুজাইছোঁ এতিয়া মই পাৰ্ট নকৰাকৈ তোমালোকক বুজাই দিম এতিয়া তোমালোকে এইটো প্ৰথমতে লিখিব লাগিব এ বি সমান্তৰাল কি পি কিউ লিখিব লাগিব যদি তেনেকৈ লিখা তেতিয়া কণ্ডিশ্যনতে কি পাম আমি অ এ বাই এ পি ইজিকুৱেল টু কি পাম তাতে কি লিখিলোঁ অ বি বাই বি কিউ এইটো 1 নম্বৰ তোমালোকে ইয়াতে লিখিবা টেলছৰ উপপাদ্য বুলি তাৰপিছত নেক্সট কোনটো ত্ৰিভুজ পাবা তোমালোকে অ পি আৰৰ কি আছে এ চি কণ্ডিশ্যন যিটো দিয়া আছে এ চি সমান্তৰাল কি পি আৰ এ চি সমান্তৰাল পি আৰ হ'লে কি হ'ব অ এ বাই এ পি কাৰ সমান হ'ব অ চি বাই অনুপাতটো অ চি বাই চি আৰৰ হ'ব এইটো হ'ব 2 নম্বৰ এইটো কি হ'ব টেলছৰ উপপাদ্য পৰীক্ষাত লিখাই নি এনেকৈ লিখিব লাগিব এইখিনি বুজাৰ কাৰণে দিছোঁ এতিয়া তোমালোকে 1 নম্বৰ আৰু 2 নম্বৰৰ পৰা কি লিখিবা এইটো আৰু এইটো সমান হ'ব তেতিয়াহ'লে অ বি বাই বি কিউ ইজিকুৱেল টু অ চি বাই চি আৰ যিটো আমি পাইছোঁ এইটো অ চি বাই চি আৰ অ বি বাই বি কিউ এতিয়া তোমালোকে লিখিবা ত্ৰিভুজ কোনটো ত্ৰিভুজৰ ক্ষেত্ৰত লিখিবা অ কিউ আৰৰ এইটো অ কিউ আৰৰ ত্ৰিভুজ অ কিউ আৰৰ অ বি বাই বি কিউ ইজিকুৱেল টু অ চি বাই চি আৰ তাৰ মানে কি এতিয়া চাবা লিখা তোমালোকে এতিয়া বি বিন্দু আৰু চি বিন্দুৱে এইটো বি বিন্দু আৰু চি বিন্দুৱে এই অ কিউ আৰ ত্ৰিভুজৰ অ কিউ আৰু অ আৰক কি কৰিছে সমান অনুপাতত বিভক্ত কৰিছে বি আৰু চি বিন্দুৱে অ কিউ আৰু অ আৰক বা অ আৰ বাহুক একে অনুপাতত বুলিলে একে অনুপাতত বিভক্ত কৰিছে গতিকে একে অনুপাতত বিভক্ত কৰিলে কি হ'ব গতিকে এইটো হ'ব আমাৰ বি চি সমান্তৰাল কিউ আৰ বি চি সমান্তৰাল কিউ আৰ এইটো আমি পাই গ'লোঁ একদম ইজি তাহলে পৰীক্ষাত এইখিনি লিখিবা আৰু অলপ কণ্ডিশ্যন কেইটা অলপ দীঘলীয়াকৈ লিখিবা ইয়াতে মই যিহেতু লিখিয়ে দিছোঁ প্ৰথমতে তোমালোকে বুজিব লাগিব এইটো বুজিব লাগিব পাৰ্ট 1 ষ্টেপ 1 তাৰপিছত এইটো বুজিব লাগিব এই দুটাৰ পৰা তোমালোকৰ এইটো আহিব হয় এইটো আহিলে এইখিনি হৈ যাব তোমালোকে প্ৰথমতে এইখিনি চাব নালাগে তোমালোকে প্ৰথমতে এইখিনি চাবা এইখিনি চোৱাৰ লগে লগে তোমালোকৰ পুৰা কনচেপ্ট ক্লিয়াৰ হৈ যাব হয় কাৰণ ত্ৰিভুজবিলাক আহিল ক'ৰ পৰা কেনেকৈ এইটো কণ্ডিশ্যনৰ পৰা এইটো কেনেকৈ লিখিলোঁ এইটো কণ্ডিশ্যনৰ পৰা এইটো কেনেকৈ লিখিলোঁ এইটো কণ্ডিশ্যনৰ পৰা এইটো কেনেকৈ হ'ল যদি তোমালোকে ত্ৰিভুজবিলাক পাৰ্টকৈ চোৱা তেতিয়াহ'লে গম পাবা বহুত ইজি যোনে তাৰমানে টেকনিকটো ট্ৰিকটো যোনে বুজি পাইছে সি হাজাৰ এনেকুৱা ধৰণৰ প্ৰব্লেম সলভ কৰিব পাৰিব নহ'লে তোমালোকে পৰীক্ষাত এইটো দেখিয়ে ভয় খাই যাবা কেনেকৈ দিছে ত্ৰিভুজৰ কিমানকেইটা ত্ৰিভুজ আছে তোমালোকে চোৱাচোন এইটো এটা ত্ৰিভুজ আছে এইটো আছে এনেকুৱাকৈ আছে ত্ৰিভুজ এনেকুৱাকৈ আছে বহুতকেইটা ত্ৰিভুজ আছে গণিব বহুতকেইটা আছে ত্ৰিভুজ কিন্তু কি আমি ইমান নালাগে আমি টেকনিকটো বুজি পালে টেকনিকত যোনে মানে পঢ়িছে বা টেকনিকটো বুজি পেলাই যোনে কৰিছে তাৰ লাষ্টলৈকে কি হৈ যাব ধুনীয়াকৈ মিলি যাব কোনো কনফিউজন নাই হয় তেতিয়াহ'লে তোমালোকে বুজি পাইছা আৰু ভিডিঅ'টো চাবা তোমালোকৰ আৰু কাম নাই তোমালোকে কি কৰিবা গোটেইখিনি ধুনীয়াকৈ তন্নকৈ চাবা ভিডিঅ'টো ৰখাই পেলাই চাবা আৰু লাইক কৰি দিবা ঠিক আছে তেতিয়াহ'লে আজি এইখিনিয়ে কৈ আজিৰ ক্লাছটো সামৰণি মাৰিলোঁ